তথা মণিপুৰত ভয়ংকৰ হিংসা শনিবাৰৰ হিংসাত্মক ঘটনাত পুনৰ পাঁচজন চিকাৰ বিষ্ণুপুৰৰ ৰকেট বোমা নিক্ষেপৰ এদিন পিছতে শনিবাৰে পুনৰ জ্বলিল ৰাজ্যখন জেৰিবাম জিলাৰ সদৰৰ পৰা প্ৰায় পাঁচ কিলোমিটাৰ আঁতৰত অকলে থকা এজন ব্যক্তিৰ ঘৰত সন্তপৰ্ণে সশস্ত্ৰ সন্ত্ৰাসবাদী সোমাই শুই থকা অৱস্থাতে প্ৰাণ ললে ব্যক্তিগৰাকীৰ এই হত্যাকাণ্ডৰ পিছতে সদৰ অঞ্চলৰ সাত কিলোমিটাৰ নিলগত জনগোষ্ঠীয় সশস্ত্ৰ দলৰ মাজত প্ৰচণ্ড গুলীয়াগুলী হয় যাৰ পৰিণতিত আন চাৰিজন সশস্ত্ৰ লোকৰ মৃত্যু ঘটে তেজে ৰাঙলী হোৱা এই ঘটনাই জোকাৰি গৈছে সমগ্ৰ মণিপুৰ ৰাজ্য ইয়াৰ পূৰ্বে বিষ্ণুপুৰ জিলাৰ টংলাউবি নামৰ অঞ্চলত শুকুৰবাৰে কাষিলি পোৱা সন্ত্ৰাসবাদীয়ে ইম্প্ৰভাইজ ৰকেট নিক্ষেপ কৰি প্ৰাণ লৈছিল এগৰাকী সত্তৰ বছৰীয়া বৃদ্ধৰ সেই সময়ত প্ৰাৰ্থনাত নিমগ্ন আছিল বৃদ্ধগৰাকী এই ঘটনাত আহত হৈছিল তেৰ বছৰীয়া কিশোৰীকে ধৰি আন পাঁচজন লোকৰ বিষ্ণুপুৰ জিলাৰ মৈৰাগ অঞ্চলৰ সংলগ্ন পাহাৰৰ আঁৰৰ পৰা সন্দেহজনক সন্ত্ৰাসবাদীয়ে ক্ষেপণাস্ত্ৰৰে আক্ৰমণ চলাইছিল বুলি সদৰি কৰিছিল স্থানীয় ৰাইজে বৃহস্পতিবাৰে নিশা টংলাউবিৰ ওচৰৰ কুম্বি গাঁৱৰ বাসিন্দাসকলেও অঞ্চলটোত একাধিক ড্ৰোন দেখাৰ কথা উল্লেখ কৰিছে এক দীৰ্ঘবিৰতিৰ পিছত বিগত গোটেই সপ্তাহটোত মণিপুৰত ঘটিল কেইবাটাও আক্ৰমণৰ ঘটনা সপ্তাহটোৰ আৰম্ভণিতে মণিপুৰত গাঁৱে ভূঁয়ে আৰম্ভ হৈছিল ড্ৰোন বোমাৰ আক্ৰমণ ইম্ফলৰ পশ্চিমাঞ্চলৰ গাঁওখনত ড্ৰোন বোমাৰ আক্ৰমণত নিহত হৈছিল দুজন লোক শুকুৰ আৰু শনিবাৰে অবিৰত আক্ৰমণ চলাৰ পিছত সম্প্ৰতি চেপা উত্তেজনাৰ মাজত সোমাই পৰিছে সংঘৰ্ষ জৰ্জৰ মণিপুৰ শুকুৰবাৰৰ হিংসাত্মক ঘটনাৰ লগে লগে মণিপুৰ শিক্ষা বিভাগে শনিবাৰে ৰাজ্যৰ সকলো শিক্ষানুষ্ঠান বন্ধ কৰাৰ নিৰ্দেশ দিছিল আনহাতে এই আক্ৰমণৰ পিছতে মণিপুৰৰ নাগৰিক সমাজৰ সমন্বয়ক সমিতি কপমিয়েও মণিপুৰত ৰাজহুৱা জৰুৰীকালীন অৱস্থা ঘোষণা কৰি আক্ৰমণৰ পৰা সাৰিবলৈ সকলো লোকক ঘৰৰ ভিতৰতে সোমাই থকাৰ পৰামৰ্শ দিছিল শনিবাৰে হিংসাত্মক ঘটনাত পাঁচজন লোকৰ মৃত্যু হোৱাৰ পিছতে মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে ততাতৈয়াকৈ কেবিনেট বৈঠক আহ্বান কৰি হিংসা নিৰ্বাপনৰ বাবে তৎপৰ হৈ পৰে ইয়াৰ পূৰ্বে মণিপুৰৰ শেহতীয়া আক্ৰমণক সন্ত্ৰাসবাদীৰ দুষ্কাৰ্য আখ্যা দি মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙেও খিলঞ্জীয়া জনগোষ্ঠীলৈ ভাবুকি কঢ়িয়াই অনা অপশক্তিক কঠোৰ হাতেৰে দমন কৰিব বুলি ঘোষণা কৰিছিল নিউজ ডেস্ক রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ